গোলাঘাট নুমলীগড়ত হাহাকার পরিস্থিতি। প্রলয়ঙ্কারী বানৰ তাণ্ডৱ কিছু কমিলেও আজিও কমা নাই বানৰ বিভীষিকা। এই দৃশ্য নুমলীগড়ৰ চেঁচামুখৰ। ধনশিৰিৰ বানে থানবান কৰা নিজৰ সপোনৰ ঘৰখনত সেমেকি উঠিছে বানাক্ৰান্তৰ তপত হুমুনিয়া। অশ্ৰুৰ বন্যাত যেন উটি গৈছে জীয়াই থকাৰ হেঁপাহ। পানী শুকাইছে যদিও নিজ ঘৰখনত ভৰি দিব পৰা নাই। নৈৰ পলসে পুতি পেলাইছে সকলো। ঘৰৰ চোতালটো বাদেই ঘৰৰ ভিতৰো পুতি পেলাইছে একা থুবুকাই। ঈশ্বৰক সেৱা কৰিবলৈ জেগা নাইকিয়া হৈছে। থাকিবলৈতো উপায় নাই, খোৱা বোৱাটো কোনাই, ল'ৰা ছোৱালী থাকিবলৈও অসুবিধা, গোটেই পানী, আৰু পানীৰ মাজৰ পৰা যাবলৈও উপায় নাইকিয়া হৈ গৈছে। তাৰমানে গুৰুজনাই যেতিয়া কিবা এটা কৰে আমাৰ উপায় দিয়ে আৰু ভগৱানে। এমুঠি অন্ন এটুপি পানীৰ বাবে আনৰ মুখলৈ চাবলগীয়া হৈছে বন্যাট্যই। নিপকুৰ অমানৱীয় কাণ্ডৰ বাবে এই অৱস্থা এইসকল বন্যাট্যৰ। কিন্তু কোনে বুজিব এইসকলৰ দুখ দুৰ্দশা? কেতিয়াবা ঘূৰাই পাবনে এইসকল বন্যাট্যই বানৰ আগৰ সেই সুখ নিজৰ ঘৰখন? ঘৰ কোন আমাৰ গলগৈ নহয়, নদীয়ে নিলে নাই নাই একেবাৰে চাফা কৰি পেলালে। এইবোৰ বহুত গলগৈ নদীত, কিমান টানিব আপুনি ইমান দূৰ ৰাস্তা পকা ৰাস্তাত? শিবিৰৰ পৰা আহি আপোন ঘৰখন নাপাই কান্দোনৰ ৰোল উঠিছে নুমলীগড়ৰ প্ৰতিটো বানাক্ৰান্ত অঞ্চলত। ধনশিৰি নদীৰ বান ইমানেই ভয়াৱহ আছিল যে নুমলীগড়ৰ সৰুপথাৰ সমষ্টি, বোকাখাট সমষ্টি আৰু খুমটাই সমষ্টিৰ 200+ গাঁৱৰ পৰিয়ালৰ ঘৰ বাৰী সম্পূৰ্ণ নিশ্চিহ্ন কৰি পেলালে। নুমলীগড়ৰ মৰঙীৰ ৰাজচক্ৰৰ দুখতিমুখ, কদৈগুৰি, আৱৰঘাট, মিঠাআম চাপৰি, চেঁচামুখ, লেটেকু চাপৰিকে আদি কৰি 150+ গাঁৱৰ হাজাৰ হাজাৰ লোক ক্ষতিগ্ৰস্ত হৈছে বানত। ইফালে বোকাখাট সমষ্টিৰ কমাৰ গাঁও, ধুদুং, তৰুণনগৰ, বৰপাক, পাৰঘাট আদিকে ধৰি প্ৰায় 72খন গাঁৱৰ হাজাৰ হাজাৰ লোক ক্ষতিগ্ৰস্ত হয় ধনশিৰিৰ সংহাৰী বানত। ঘৰৰ ভিতৰত পলস পৰি গ'ল, য'ত কিবা কিবি গেলিছে কৰিছে, এইবোৰ গোন্ধাইছে। বছৰ ছাগলী পোৱালি অলপ মৰিলে, কেইটামান 5টামান মৰিছে, তাৰপৰা ধান তিতিছিলে। গোলাঘাটতো একেই অৱস্থা। 150খনৰো অধিক গাঁও আক্ৰান্ত হৈছে বানত। ধনশিৰি নদীৰ পানী শুকোৱাৰ পিছত বানে ধুই নিয়া ঘৰখন দেখি সেমেকি পৰিছে বানাক্ৰান্তৰ মন প্ৰাণ। গোলাঘাটৰ ধনশিৰি নদীৰ সমীপৰ ৰংদৈ গাঁৱৰ আপোন ঘৰখন বিচাৰি গৈ হাহাকাৰ কৰিছে বন্যাট্যই। চাৰিওফালে কেৱল বালিৰ পলস আৰু মেটেকাৰে আগুৰি ধৰিছে এওঁলোকৰ ঘৰসমূহ। আঁঠুৱা দিয়া নাই খাবলৈ, চৰকাৰৰ পৰা একো সুবিধাই পোৱা নাই। আমি ঘৰ চাবলৈ আহিছোঁ, গোটেই বানপানী উটাই লৈ গ'ল, টিংখিনি কেইমোৰ চুটাই পালোঁ। আমি পালেং চালেং চব গ'ল, কিবা বহুত বস্তু বান্ধি গ'ল, আমি মানে সামৰিব নোৱাৰোঁ আৰু, ছাৰ একোৱে নাই আৰু, কি কৰিব এতিয়া আমি, এতিয়া দুখত কান্দি আছোঁ, উপায় নাই। একে অৱস্থা গোলাঘাটৰ ৰঙাজান 4 নম্বৰ কুৰুকা গাঁৱত। প্ৰায় 20টা পৰিয়ালে যোৱা 6টা দিনে লাভ কৰা নাই চৰকাৰী কোনো সাহাৰ্য। কণ কণ শিশু কিশোৰ সকলো আক্ৰান্ত হৈছে জ্বৰ, কাহ আদি ৰোগত। নাই কোনো চিকিৎসা ব্যৱস্থা। চাউল, দাইল, তেল, নিমখ লাভ কৰাটো দূৰৰে কথা। খবৰ এটাও লোৱা নাই প্ৰশাসনৰ কোনো লোকে। 2টা স্বেচ্ছাসেৱী সংগঠনে খিচিৰি, মমবাতি আদি যোগান ধৰিছে যদিও চৰকাৰ প্ৰশাসনৰ কোনো খবৰ নাই। 6 দিন ধৰি মানুহ পানীত হেৰি হৈ আছে, কোনো চৰকাৰৰ ফালৰ পৰা সুবিধা নাই পোৱা। আৰু সংগঠনৰ ফালৰ পৰা ধূপ কাঠি আৰু মম পানী বটল এটা দি গৈছিলে। কাপোৰ কানি চব পানীত সোমাই আছে, উলিয়াব নোৱাৰিলোঁ। বিচনা চিচনা চব একো মানে বাকী নাই, একো কাপোৰ কানি উলিয়াব নোৱাৰিলোঁ। ল'ৰা ছোৱালী পিন্ধাবলৈ কাপোৰ কানি নাই। ছোৱালী দুজনী জ্বৰ, কাহ, আমনি লগাই আছে, কি ক'ব আৰু, চৰকাৰে একো চোৱাই নাই আমাক। এই দুৰ্দশাৰ মাজতে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই আৰম্ভ কৰিছে এক ব্যতিক্ৰমী প্ৰচেষ্টা। আৰম্ভ কৰিছে ভ্ৰাম্যমান ৰন্ধনশালা। এখন গাড়ীত ৰন্ধা বঢ়া কৰা গেছ চিলিণ্ডাৰ, ষ্ট'ভ, বাৰ্ণাৰ আদিৰ লগতে খাদ্য সামগ্ৰী আৰু ৰান্ধনিলৈ বানাক্ৰান্ত অঞ্চলত খাদ্যৰ যোগানৰ ব্যৱস্থা কৰিছে। ইয়াৰ বাবে দল, সংগঠন বা শুভাকাংক্ষী ব্যক্তিক খাদ্য সামগ্ৰী যোগান ধৰিবলৈ আহ্বান জনাইছে বিধায়কগৰাকীয়ে। মই বিভিন্ন যদি সংগঠনে, কোনো সংগঠনে যদি বিচাৰে এই ভেনখন লাগে এদিনৰ কাৰণে বোলে আমি খুৱামগৈ, মই দেখোঁ যে বহুতো সংগঠন NGOই নিজ প্ৰচেষ্টাৰে ঘৰৰ পৰাই ৰান্ধিবলৈ কাৰোবাক খুৱাইছেগৈ। যদি তেওঁলোকে বিচাৰে যে ভেনখন আজিৰ কাৰণে লাগে, আমি খুৱাম, সকলো থাকিব গাড়ীতে, মোৰ ৰান্ধনি থাকিব, গেছ থাকিব, চিলিণ্ডাৰ থাকিব, বাটোৱা হেতা চব থাকিব, তেওঁলোকে আনি পেলাই এসাঁজ খুৱাব পাৰে। গোলাঘাটৰ পৰা ৰোহিত গগৈ আৰু নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।